অযোধ্যাত নহয়, এইবাৰ গুৱাহাটীত ৰাম মন্দিৰ। অযোধ্যাত 27 বছৰ ধৰি নিৰ্মাণ কৰিব নোৱাৰা ৰাম মন্দিৰ গুৱাহাটীত নিৰ্মাণ কৰিলে এখন বিশেষ পূজা কমিটিয়ে। কাইলৈৰ পৰা আৰম্ভ হ'ব শাৰদীয় দুৰ্গোৎসৱ। দেশৰ বিভিন্ন প্ৰান্তৰ লগতে মহানগৰী গুৱাহাটীতো পালন কৰা হ'ব শাৰদীয় দুৰ্গোৎসৱ। প্ৰত্যেক বছৰৰ দৰে গুৱাহাটীৰ বিষ্ণুপুৰ পূজা কমিটিয়ে ৰাম মন্দিৰৰ আৰ্হিৰে নিৰ্মাণ কৰি উলিয়ালে পূজা মণ্ডপ। প্ৰায় 35 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে এই ৰাম মন্দিৰ আৰ্হিৰ পূজা মণ্ডপটো। পাঠশালাৰ শিল্পী মঞ্জিত কলিতাৰ তত্ত্বাৱধানত 16 জন শিল্পীয়ে নিৰ্মাণ কৰিছে এই পূজা মণ্ডপ। ডেৰ মাহজোৰা প্ৰচেষ্টাৰ অন্তত সম্পূৰ্ণ হৈ উঠিছে ৰাম মন্দিৰ আৰ্হিৰ এই পূজা মণ্ডপ। অলপ ব্যতিক্ৰমী পূজা আমি কৰোঁ, আমাৰ থিমবিলাক অলপ বেলেগ বেলেগ থাকে। আপোনালোকে যদি আগৰ মানে 2 বছৰ আগৰ কথা যদি চাই, 2017 আমি 110 ফুট বাঁহৰ দুৰ্গা মূৰ্তি বনাইছিলোঁ, যিটো আমি লিমকা বুক অফ ৰেকৰ্ডো কৰিছোঁ। ছেকেণ্ডলি 2018 আমি কৰিছিলোঁ ভাৰত মাতা। তো এইবাৰো যেতিয়া আমি যেতিয়া ব্যতিক্ৰমী কৰোঁ, আমাৰ এটা মানে হেৰি আছে, থট প্ৰচেছ আছে যে কিবা অলপ বেলেগকৈ কৰিম। সেইকাৰণে এইবাৰ আমি ভাবিলোঁ যে ৰাম মন্দিৰটো ভাৰতবৰ্ষত আজি কেইবছৰ ধৰি এটা চৰ্চিত বিষয়। সেইটো কাৰণে আমি ৰাম মন্দিৰকে বাছি ল'লোঁ। মানে মানুহৰ যিটো হেৰি আছে ৰাম মন্দিৰক লৈ পেলাই, তো মানুহে চাব যে ভৱিষ্যতত যিটো ৰাম মন্দিৰ অৰিজিনেলি অযোধ্যাত হ'ব, তাৰ ৰেপ্লিকা বা তাৰ যিটো আৰ্হি হ'ব কেনেকুৱা হ'ব, সেইটো বস্তু আমি এইবাৰ মানে দেখুৱাব বিচাৰিছোঁ ভাৰতবাসী ৰাইজ আৰু অসমবাসী ৰাইজক। সেইটো প্লাষ্টিক বৰ্জনৰ কাৰ্যসূচী চলি আছে, আমি যিমান পাৰোঁ সেইটো কমকৈ ইউজ কৰিব চেষ্টা কৰিছোঁ, মানে প্ৰায় নাই ইউজ কৰাই নাই প্ৰায়। আমাৰ ইয়াত মেটেৰিয়েলছ, আমাৰ থলুৱা মেটেৰিয়েলছ ধৰক বাঁহ আছে, ৰছী আছে, প্লাইবৰ্ড, তাৰপিছত কাঠৰ কাম আছে, বাকী কাপোৰ আছে, প্লাষ্টাৰ অফ পেৰিছ আছে। ইপিনে শাৰদীয় দুৰ্গোৎসৱ বুলি ক'লে যেন মহানগৰীৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তত মণ্ডপ নিৰ্মাণৰ নামত চলে অঘোষিত প্ৰতিযোগিতা। বিষ্ণুপুৰ বিমলানগৰ সাৰ্বজনীন দুৰ্গা পূজা সমিতিয়ে অস্কাৰ বিজয়ী অৱতাৰ চিনেমাৰ আৰ্হিৰে নিৰ্মাণ কৰি উলিয়াইছে পূজা মণ্ডপ। এই মণ্ডপত আছে শূন্যতে উপঙি থকা কেইটামান পাহাৰ আৰু 40 ফুট উচ্চতাৰ পৰা অবিৰতভাৱে বৈ থকা জলপ্ৰপাতৰ কাৰুকাৰ্যৰ নান্দনিক দৃশ্য। 25 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে এই পূজা মণ্ডপ। বিষ্ণুপুৰ বিমলানগৰ সাৰ্বজনীন দুৰ্গা পূজা কমিটি। আপোনাৰ বাজেট কিমান? বাজেট আপোনাৰ ইনক্লুডিং 25 মান আমি এটা আইডিয়া লৈছোঁ। আনহাতে কুমাৰপাৰাৰ নয়নতৰা ক্লাব পূজা কমিটিয়ে গছ থাকিলেহে মানুহ থাকিব মূল বিষয় হিচাপে লৈ নিৰ্মাণ কৰিছে পূজা মণ্ডপ। লতাশিল পূজা কমিটিয়েও ৰাজপ্ৰসাদ আৰ্হিৰে নিৰ্মাণ কৰিছে পূজা মণ্ডপ। 16 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে এই পূজা মণ্ডপ। কল্পজ্যোতি শইকীয়াৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।